Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিও লৈ আহিছো। কেনেকৈ শাড়ী কাপোৰ শর্ট হলে লেনটো বহাব পাৰি আজি মই আপোনালোকক দেখুৱাম। যি সকল মহিলা বেছি ওখ বা বেছি হকত সেই সকল মহিলাৰ প্ৰায় ভাগেই দেখা যায় যে সেই সকল মহিলাৰ শাড়ী কাপোৰটো শর্ট পৰে আৰু সেইবাবে মই আজি ভিডিওটো দেখুৱাবলৈ লৈছোঁ কেনেদৰে আপোনালোকৰ শাড়ী কাপোৰ শর্ট হলে লেনটো বহাই ল'ব পাৰিব। শাড়ী কাপোৰৰ লেনটো বহাবলৈ আপোনালোকে ব্লাউজ পিচটো শাড়ী কাপোৰৰ লগত জইন কৰিব পাৰে। মই শাড়ী কাপোৰৰ লগত ব্লাউজ পিচটো জইন কৰি শাড়ীৰ লেনটো বহাই ল'ম। আপোনালোকেও এনেদৰে ব্লাউজ পিচটো শাড়ীৰ লগত জইন কৰি শাড়ী লেনটো বহাই ল'ব পাৰিব। এতিয়া চিলাই লৈ দেখুৱাম কেনেকৈ চিলাম আৰু আগৰ অংশখিনিও ফোল্ড কৰি চিলাই ল'ম। এতিয়া ব্লাউজ পিচটো মই শাড়ীখনৰ তলৰ ছাইডে জইন কৰিম, শাড়ীখনৰ আচলৰ ছাইডে জইন কৰিব নালাগে। আৰু শাড়ীখনৰ তলৰ ছাইডে জইন কৰিলে ধৰা নপৰে, শাড়ীখনৰ ভিতৰত সোমাই থাকিব পিন্ধিলে। শাড়ী কাপোৰটোৰ লগত ব্লাউজ কাপোৰটো জইন কৰিবলৈ ব্লাউজৰ কাপোৰটো ওলোটাকৈ ল'ব আৰু শাড়ী কাপোৰটো ওলোটাকৈ লৈ ভালকৈ মিলাই ল'ব আৰু হাফ ইঞ্চমানৰ পৰা চিলাইটো কৰি যাব লাগিব। দেখিব পাৰিছে শাড়ী কাপোৰৰ লগত ব্লাউজ পিচটো মোৰ জইন কৰি হৈ গ'ল আৰু কেনেকৈ জইন কৰিলোঁ দেখুৱাই দিছোঁ। ইমান তিমান কাপোৰ লৈ ল'ব, হাফ ইঞ্চকৈ অলপ বেছি কাপোৰ ৰাখিব আৰু তলৰ ফালে মোৰ ব্লাউজ পিচটো অলপ দীঘল হৈ গৈছিলে সেইবাবে মই ফোল্ড কৰি চিলাই দিলোঁ। একেলগে লাইনটো মিলাই দিলোঁ চিধাকৈ আৰু ফোল্ড কৰি ৰেডি চিলনি এটা কৰি দিলোঁ আৰু ছাইডৰ ফালেও কাপোৰটো চিলনি কৰি ল'লোঁ। ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ব বুলি মই ভাবোঁ আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। আৰু যিসকল ভিউৱাৰে মোৰ ভিডিঅ'টো চাই আছে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰি দিব যাতে নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আজি ইমানতে সামৰণি মাৰিছোঁ, আকৌ নেক্সট ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম। Bye bye, take care.